কচোন তই এইকেইদিন ক'ত আছ ন তোকতো দেখি নোপোৱা হ'লো নে ক'ৰবাত তই মৰিলিগে ন মৰা নাই মৰিমহে এতিয়া তহঁতে এতিয়া ক'ত আছ ন তই শুন আকৌ মই মৰাৰ আগতে তহঁতক এবাৰ চাব বিচাৰোঁৱে মই নদীৰ কিনাৰতে এতিয়া অকলে অকলে বহি আছোঁ আৰু লগৰ সকলোকে কৈ দেচোন এবাৰ তহঁতক চবকে চাই যাওঁ তই পাগল হ'লে নি তোৰ কি হৈছে মোক কচোন ৰ মই গৈ আছোঁ সুশান্ত আছো ভিতৰলৈকে ঐ আমি নদী কিনাৰ পৰা আহোঁগৈ কিয় নদীত মাছ আহিছে নি কৰি আহিছো এই মই একো একো কৰিব দে তই যা এইবোৰ একো নহয় তেনে কি নদী কিনাৰ কি এনেকে লাংগাদাজ কৰিবি হে লাংগাদাজ মাৰিব নালাগে তেনে কি কৰিবি পাৰ্টি কৰিবি মানে গৈ তাকে কোৱা নাই কেলে গৈ তই কথাটো ভালকৈ শুনি লচোন আৰু শুনিবি ক আমাৰ যে লগৰ সেই ভাগ্য কিবা ছোৱালী টেনশ্যন আছে সি নদী কিনাৰত বহি আছে তুমকে মাতিছে বৈ যাওঁ মানে কি সি মৰিব মানে মৰিবহি এই সি নমৰে মই নাযাওঁ দেই তই যা নি টাইম লছ কৰি আছে তই যা তই জান মই জানো বাপেৰৰ মোৰ বাপে কাৰ বাপেৰ তোৰ বাপেৰে মই বাপেৰক মই ধৰি তই যা বাপেৰক মই ধৰিব আহিছো মই নাযাওঁ যা হ'ব দে তই বেছি লেভেল ৰখাইছ মই লেভেল দেখাওৱেই আৰু তোক মই বুজাব নোৱাৰো মই যাওঁ সি ফোন কৰি মাতিছে মই যাব লাগিব আৰু তই আহিলে আহিবি নাহিলে নাই খালি লগৰকেইটাক ফোন কৰি মাতি দিবি হ'ব যা হ'ব দে বেছি বেছি কমেই ঐ আছে ঐ মই ততে গলি খাই বুলি আহিছিলোঁ ওপৰলৈ বাৰু ক ভাই কি হৈছে তোৰ বচোন ব কম সকলো বহিছোঁ বাৰু ক আৰু কিকেইটা নাহিলে নেকি লগৰকেইটা ভাবিছিলোঁ মৰাৰ আগতে সকলোকে এবাৰ নহয় এবাৰ চাই যাম মই আৰু জীয়াই নাথাকোঁ আৰে ভাই মোক কথাটো ক তই কি হৈছে মই মৰি যাম মই মৰি যাম হেই আগে কথাটো কচোন তইচোন জানই মই লখিমীক কিমান ভাল পাইছিলোঁ অঁ আমাৰ ৰিলেশ্যনৰ কথা ঘৰতো আনকি সকলোৱে জানে আনকি প্ৰিন্সিপাল আৰু প্ৰফেচৰ সকলোৱে জানে আমাৰ ৰিলেশ্যনৰ কথা মই তাইক নিজে নেখাই হ'লেও সদায় কিবা এটা নহয় কিবা এটা খুৱাওঁৱেই মই তাই বহুত কেয়াৰ লৈছিলোঁ জাননে কিন্তু তাই আজি মোক তই মানে তাইক খুৱাই খুৱাই তাই বিষাৰী হৈ গ'লি আৰু সেইকাৰণে ইয়াত মৰিবলৈ আহিছ মই নামৰ এই নদীখন আছে মৰিবলৈ মন আছে তাই নহয় তাই আজি মোক একেবাৰে এৰি থৈ গুচি গ'ল মানিছোঁ কিন্তু দেই দোস্তি তাই মৰি গ'ল কাৰণতে আৰু তইও মৰিবলৈ আহিছ আমাৰ মনটো অলপ বেয়া লাগিব তথাপিও তই মৰ তোৰ নাম আমি ফেচবুক হোৱাটছআপ চবতে শ্বেয়াৰ কৰি দিম পাৰিলে টিভিত তুলিবলৈ চেষ্টা এটা কৰিম তাই মৰা নাই তাই মোক এৰি বেলেগ এটাৰ লগত এৰি গুচি গৈছে মই আৰু জীয়াই নাথাকোঁ বুজিছনে মই মৰি থাকিম তই মৰিবলৈ মন থাকিলে মন নথকাটো নমৰিলি কেলে এতিয়া তই মৰিবি আৰু মই সাক্ষী দিব লাগিব আৰু জেলত সোমোৱাই থৈ দিয়ক মোৰ পৰিয়ালটো কি হ'ব আৰু মোক সেই গাৰ্লফ্ৰেণ্ডজনী তই ল'বি বাদ দে বৈ ঘৰ যাওঁ বৈ নাই মই নাযাওঁ মই ইয়াতে থাকিম তাই মোৰ কিমান যে সপোন দেখিছিলোঁ তাইক লৈ মই কিন্তু সকলো শেষ হৈ গ'ল এদিন ফোন নকৰিলে এবছৰ যেন লাগিছিল তাই মোক কথা দিছিল সুখৰ দুখৰ সকলো সময়তে তাই মোক মোৰ ওচৰত থাকিম বুলি তাই কথা দিছিল কিন্তু তাই আজি মোক বিশ্বাসঘাতকতা কৰিলে
মোৰ সুইচাইড কৰাৰ বাহিৰে অন্য কোনো বিকল্প নাই প্ৰণৱ মই সুইচাইড কৰিম হয় এজনী সাধাৰণ ছোৱালীৰ কাৰণে তই মৰিবলৈ আহিছ আৰে ভাই মোক চা না কিমান ছোৱালী আজিলৈকে বেকআপ দিলে আৰু মই নিদিয়া নহয় কিন্তু এটা কথা শুনি ল ছোৱালী বস্তুটো দোকানৰ কাষ্টমাৰ নিচিনা এটা গ'লে এটা আহিবই এই নহ'বতো ঐ তইতো কৈছিলি ই মৰিব বুলি ক'তা কিছু মৰাই নাই হেই আজি মৰাটো কেঞ্চেল কেঞ্চেল মই জানো ই নমৰে বুলি এইটো ক'ত মৰিব ছোৱালী পাগলটো আৰু ঐ তহঁতি ইয়াত পাৰ্টি কৰিব অহা নাইতো এইবোলে চা এইফালে চাই পাৰ্টি কৰিব আহিছে ভালেই কৰিলি দে আছে নাই বাৰু বহুত দিন পাৰ্টি কৰা নাই পাৰ্টিটো কৰি ভালেই লাগিব ন নহয় অ' তহঁতক এবাৰ মৰাৰ আগতে চাই যাওঁ বুলিহে আহিছিলোঁ ইয়াত মাতিছিলোঁ এই প্ৰণৱ আহিলে তহঁতি খালি ইমান দেৰি কৰিলি আহোঁতে তই আমাক চাবলৈ ৰখি আছিলি মোক কেইখন চাবি মানে মই সিহঁতলৈ ফোন কৰিছিলোঁ আহিব বাৰু তই চা তই মোৰ মুখখন ভালছে চা চা জুম কৰি চা আৰু ইয়াকো চা চা ভালছে চা আৰু এইফালে চা এতিয়া এখন নদী আছে তই মৰ তুলি সিহঁতৰ মৰিলেও আমাৰ বেয়া নালাগে ছোৱালী পাব যা মৰ ঐ ঐ কৰিছে ঘৰ খবৰটো দিলি নাই তাতে ঘৰত যদি খবৰটো দিয়া নাই খবৰটো দি দিব লাগিছিলে নহ'লে কথাটো বেয়া হ'ব নহয় তহঁতি আহিলি মই তাৰ কাৰণে বগা কাপোৰখন লৈ আহিছিলোঁ তাক গাৰ্লফ্ৰেণ্ডক খবৰটো দি দিওঁ নালাগে তাইক মাতিবলৈ অ' তেৰি ভূত বে ভূত হেই ভূত হেই এইটো নামৰ নহয় ইয়াত আছে দেখা নাই নি তামাম বৌ খালি বে এনেই ভয় খালোঁ কপাল তই এবাৰ চুইছা ঐ তহঁতি এইটো ভূতৰ কথা কৈছিলি নি বাৰু অঁ তো কাম নাই আৰু তহঁতৰ মই এনেই এইফালে দৌৰ মাৰিছোঁ নহয় মইতো ভূত বুলিয়ে ভাবিছিলোঁ ভূত বুলি তই আমাৰ লগৰটোকো চিনি নোপোৱা হ'লি ভূত বুলি ভাবিছে সি সিটো মোক ফোন কৰি ক'লে মৰিলে বুলি ই মোক ফোন কৰিব কৈছিলে আকৌ মই সেইকাৰণে কৈছিলোঁ মই কি কৰিলোঁ মোৰ কথা কৈছ আকৌ ঐ কি হ'ল মোক কিমান কাম লৈছে জান ৰচোন অ' তেৰি 4টা বজাত মাল লগ কৰিব যোৱা কথা আছিলে তাত বহি আছে চাগে মাল ঐ এটা মালৰ লগত সেই মৰিব ওলাইছে আৰু তই মালৰ কথা ক'বলৈ আহিছ ক'লে হয় নাই আৰু। মহিলা আহিছে বুলি ইয়াৰ মালৰ কথা কি ক'বা সিহঁতৰ ঘৰৰ ওচৰত বহুত ধুনীয়া একদম টপ আনিছে লগত লাইন মাৰি থাকে গম পাইছ নে? ই লগত লাইন মাৰিছে হয় ঐ তই ন মুখ মালৰ লগত লাইন মাৰিছে ঐ নহয় ৰে বাবা বেচা বন্ধ কৰ বৈ বৈ ঘৰ যাওঁ বৈ বৈ ঘৰলৈ যাবি নি বৈ যাওঁ বৈ তহঁত যা মই নাযাওঁ কিন্তু অ' তই আছই তাৰমানে এতিয়া মৰিবলৈ মন আছে কাম এটা কৰ পানীত প নাইবা গছত চিপ লৈ ই ঘৰলৈ নাযায় ঐ ই নাযায় যদি তই মই মাৰি পেলাওঁ তাক মাৰিয়ে পেলা ক'ত নিয় কি কৈছ তহঁতি কি হ'ল তোৰ কেলে বেয়া কৰি দিছ বাদ দে দলিয়াই তোক কি হয় তাকে দেখা যাব আমাৰ ঘৰলৈ বৈ ঘৰলৈ বৈ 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 ক'ত পাৰি পাৰি আমাৰ লগৰ নহয় নি মোক মৰিবলে দে এৰি দে কৈছো নহয় মোক এৰি দে ইমান গধুৰ তই মামা কি নহওক এটা বছৰ মোৰ আৰু জীয়াই থকা ইচ্ছা নাই মই মৰি যাব এৰি দে কৈছো ঐ তই মৰিব ওলাইছ মৰ কিন্তু আগে বহ মোৰ কথাটো শুনি ল তই নাই মোক নৰখাবি অ' শুন ভাগ্য যেন লক্ষ্মীয়ে তোক আজি এৰি থৈ যাব পাৰিছে আৰু তই তাইক থাকিব নোৱাৰিবি কিয় আচলতে তাই তোক সঁচা ভাল পোৱা নাছিল তোক এই সহজ সৰল মনটোক ভাল পাইছিল আৰু তই মোক এটা কথা কওঁ তোৰ কাৰণে সেই 4 বছৰীয়া প্ৰেম ডাঙৰ নে এই 18 বছৰৰ পৰা আমি একেলগত থকা এই বন্ধুত্ব ডাঙৰ চা ভাগ্য আমি তোৰ দুষ্টি হয় দুশ্মন নহয় তোক আমি বচাবলৈহে ইয়ালৈ আহিছোঁ তোক মাৰিবলৈ অহা নাই কিন্তু এটা কথাতে বেয়া লাগিছে এজনী সাধাৰণ ছোৱালীৰ কাৰণে তই মৰিবলৈ ওলাইছ আৰু ইমান দিনে লগ পাই থকা আমাক তই পাহৰি গ'লি আমাৰ কথা বাদ দে তই যিখন গাঁৱত জন্ম হৈছিলে গাঁওখন বাদ দে গাঁওখন বাদ দে তোক জন্ম দিয়া মা দেউতাৰ কথা তই এবাৰ নাভাবিবি তোৰ মৃত্যুৰ দুখত যদি এদিন তোৰ মাৰে বাপেৰে মৃত্যু মুখত পৰে তাৰ দাড়ি কিন্তু তই হবি ভাগ্য
বন্ধু মোৰ ভুল হৈ গৈছিলে সুশান্ত মই বুজি পালোঁ কেতিয়াও প্ৰেম ডাঙৰ নহয় বন্ধুতকৈ আচলতে মই এইবিলাক সকলো বাদ দি দিলোঁ আৰু কৈছোঁ নহয় মই বুজি পালোঁ কথাবিলাক হ'ব তই বুজিলি যেন হ'ব দে বাদ দে এইবিলাক এতিয়া যি কৰিলি আৰু নেক্সট টাইম এইবিলাক নকৰিবি আপোনালোকে নকৰিব কিন্তু দেই এইবিলাক এই বাহন চুকৰ পো আহিছেহে এতিয়া আহিছে আহি গ'লা মিটিং শেষেই একো দুখ নকৰিবা খাই বৌ চব ফিনিছ আৰু দেই যাব লাগে হাই গাইজ আমি সকলোৱে মিলি আপোনালোকৰ আগলৈ এটি শ্বৰ্ট ভিডিঅ' আগুৱাই দিছোঁ এইটো আমাৰ প্ৰথম ভিডিঅ'টোত ভুল থাকি যোৱাটো স্বাভাৱিক যদি আমাৰ ভুলবোৰ আপোনালোকে কমেণ্ট বক্সত শুধৰাই দিব বুলি আশা থাকিল আৰু আমাৰ ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব কমেণ্ট কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ ভিডিঅ' পাবলৈ হ'লে ঘণ্টিটো টিপিবলৈ নাপাহৰিব বাই বাই ধন্যবাদ I never wanna lose a friend like you. You be my shadow